জয় ষ্টুডেণ্টছ, আজি ভিডিঅ'খনত আমি ক্লাছ ছিক্সৰ সামাজিক বিজ্ঞানৰ ইতিহাস পাঠৰ 13 নম্বৰ পাঠটো চাম, যাৰ নামটো আছে বৈদিক সভ্যতা। অ'কে, আমাৰ লেচনৰ নামটো কি আছে? বৈদিক সভ্যতা। আজি আমি ইয়াৰে কুৱেশ্যন চেটো চাম। বাট বিফৰ ষ্টাৰ্টিং দ্য ক্লাছ, ৱেলকাম টু মাই ইউটিউব চেনেল এক্সাম জ্যোতি, এণ্ড ষ্টাৰ্ট দ্য ক্লাছ উইথ দ্য ফাৰ্ষ্ট কুৱেশ্যন। প্ৰথম কুৱেশ্যনটো চাব, উত্তৰ লিখা। হা, ভাৰতৰ কোন দিশৰ পৰা আৰ্যকাল, ভাৰতৰ সপ্ত হিন্দু উপত্যকালৈ আহিছিল? ত' ভাৰতৰ উত্তৰ পশ্চিম, চৰি, এইটো আপোনালোকে এইটো ম বুলি দিব, এইটো ক ট্ৰেকিং মিষ্টেক কৈছে। হা, তেওঁ ভাৰতৰ উত্তৰ পশ্চিম দিশৰ পৰা আহি সপ্ত হিন্দুৰ উপত্যকালৈ প্ৰৱেশ কৰিছিল। অ'কে, আৰ্যসকলৰ পূৰ্বপুৰুষসকল কোন অঞ্চলৰ অধিবাসী আছিল? চ' মধ্য এছিয়াৰ কৃষ্ণ সাগৰ আৰু আমাৰ কাস্পিয়ান, ঠিক আছে, সাগৰৰ, চৰি, কাস্পিয়ান সাগৰৰ মাজত থকা ভূভাগৰ অধিবাসী আছিল সিহঁতে, ঠিক আছে। নেক্সট কুৱেশ্যনটো চাব, হিন্দু সভ্যতাৰ, চৰি, হিন্দু উপত্যকাৰ সভ্যতা আৰু বৈদিক সভ্যতাৰ মাজত দুটা প্ৰধান পাৰ্থক্য দেখুওৱা। পাৰ্থক্য লিখিব দিছে দুটা, হিন্দু উপত্যকাৰ সভ্যতা আৰু বৈদিক সভ্যতাৰ মাজত দুটা প্ৰধান পাৰ্থক্য হ'ল, হিন্দু উপত্যকাৰ সভ্যতাৰ লোকসকল কৃষিজীৱী আছিল, হয়নে, আৰু আনহাতে বৈদিক উপত্যকা সভ্যতাৰ লোকসকল আদিতে পশুপালক, নহয়, সিহঁতে পশুপালক আছিল, সিহঁতে পশুপালন বেছিয়ে কৰিছিল। হিন্দু উপত্যকাৰ লোকসকলে লোৰ ব্যৱহাৰ জনা নাছিল, নহয়, সিহঁতে লোৰ বস্তুটো কি, সিহঁতে কেনেকৈ ব্যৱহাৰ কৰিব সেইবিলাক একো জনা নাছিল। আনহাতে বৈদিক সভ্যতাৰ লোকসকলে লোৰ ব্যৱহাৰ জানিছিল, ঠিক আছে, সিহঁতে লোৰটো বস্তুটো ব্যৱহাৰ কৰিছিল। অ'কে, নেক্সট কুৱেশ্যনটো চাব, চাৰিখন বেদৰ ভিতৰত কোনখন প্ৰাচীনতম বেদ? সেইটো হ'ব আমাৰ ঋগবেদ, এইটো গ হ'ব, নহয়, ঋগবেদ, ঠিক আছে, অ'কে, ঋগবেদ, এইটো ক দি হ'ব, ঠিক আছে, ঋগবেদ, গতিকে আমাৰ সবচে প্ৰাচীনতম বেদ হ'ব ঋগবেদ, ঠিক আছে। আৰ্যসকল গংগা উপত্যকালৈ কিয় আগবাঢ়ি গৈছিল? চ' এইটো বসতি বিস্তাৰ আৰু কৃষি কৰ্ম কৰিবলৈ গংগা উপত্যকালৈ আগবাঢ়ি গৈছিল, ঠিক আছে। বৈদিক যুগৰ দুগৰাকী বিদুষী নাৰীৰ নাম লিখা, সেইটো হ'ব আমাৰ লোপামুদ্ৰা আৰু বিশ্ববাৰা, ঠিক আছে। নেক্সট চাব, আৰ্যসকল কোন ভাষিক গোষ্ঠীৰ মানুহ আছিল? চ' ইন্দ্ৰ, সিহঁতে আছিল ইণ্ডো ইউৰোপীয়, ঠিক আছে, ইণ্ডো ইউৰোপীয় ভাষিক গোষ্ঠীয় মানুহ আছিল সিহঁতে, কোনে, আৰ্যসকল, অ'কে, ইয়াতে লিখি নিব ওপৰৰ আৰম্ভণিতে যে আৰ্যসকল ইণ্ডো ইউৰোপীয় ভাষিক গোষ্ঠীৰ মানুহ আছিল, অ'কে। আৰ্যসকলে কিহক প্ৰধান সম্পদ হিচাপে গণ্য কৰিছে? এইটো গৰু হ'ব, অ'কে। আৰ্যসকল ভাৰতত কোনবিধ ঘৰচীয়া জন্তু প্ৰচলন কৰিছে? সেইটো হ'ব গৰু, ঠিক আছে, গতিকে সিহঁতৰ কাৰণে মেইন জন্তুটো কি আছিল আমাৰ গৰু আছিল, হয়নে। হাই, নেক্সট চাব, আমাৰ শুদ্ধ অশুদ্ধ নিৰ্ণয় কৰিব দিছে, ঠিক আছে, নেক্সট শুদ্ধ অশুদ্ধ চাব আপোনালোকে, বৈদিক যুগৰ আনুমানিক সময়সীমা, হা, 1500ৰ পৰা, নহয়, 1000ৰ ভিতৰত পৰে, ত' এইটো আপোনাৰ চাব খ্ৰীষ্টপূৰ্ব, একচুৱেলি এইটো কি আছে খ্ৰীষ্টপূৰ্ব, ঠিক আছে, ত' এইটো আমাৰ অশুদ্ধ হ'ব, অ'কে। আৰু ঋগবৈদিক আমাৰ যুগতে চাৰিখন বেদ ৰচনা কৰা হৈছিল, এইটো বস্তু আমাৰ, গতিকে চাব ঋগবৈদিক যুগতে চাৰিখন বেদ ৰচনা কৰা হৈছে, এইটো শুদ্ধ হ'ব, ঠিক আছে, অশুদ্ধ নিদিব, শুদ্ধ বুলি দিব, ঠিক আছে। তাৰপিছত আপোনাৰ এই এইটোতো মই দিলোঁ, এইটো অশুদ্ধ প্ৰথমটো। নেক্সট চাব, আৰ্যসকলৰ, নহয়, দিনত লোৰ প্ৰচলন নাছিল, চৰি, আছিল, এইটো শুদ্ধ হ'ব, নহয়, আৰ্যসকলে আমাৰ লো প্ৰচলন কৰিছিল, হা, ব্যৱহাৰ কৰিছিল, সপ্ত হিন্দুৰ স্থানীয় লোকসকলক আৰ্যসকলে সেৱা জ্ঞান কৰিছিল, নহয়, এইটো আমাৰ শুদ্ধ হ'ব। আৰ্যসকলৰ সময়ত সমাজত নাৰীৰ স্থান নিম্ন আছিল, এইটো অশুদ্ধ হ'ব, ঠিক আছে। আৰু ইয়াৰে লগত আজি ভিডিঅ' সমাপ্ত কৰিলোঁ মই, এইটো মোৰ ভিডিঅ' লাষ্ট কুৱেশ্যন আছিল। যদি ভিডিঅ'টো ভাল পাইছে লাইক বাটন প্ৰেছ কৰিব, যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিব। থেংক ইউ ফৰ ৱাচিং, জয় হিন্দ।